সঁচাকৈয়ে পুনৰ বিটিআৰ চলাব খুজিছিল নেকি হিতেশ বসুমতাৰীয়ে? হিতেশ বসুমতাৰীৰ গ্ৰেপ্তাৰত বিটিআৰত কপনি। হিতেশৰ গ্ৰেপ্তাৰ ৰাজনৈতিক ষড়যন্ত্ৰ, অস্ত্ৰ শস্ত্ৰ উদ্ধাৰক আৰক্ষীৰ নাটকাখ্যা। বৰ্তমান পাঁচ দিনৰ আৰক্ষীৰ জিম্মাত আছে চাপাগুৰিৰ প্ৰাক্তন বিধায়ক হিতেশ বসুমতাৰী। হিতেশৰ সৈতে অপৰাধমূলক কাৰ্য সংঘটিত কৰাৰ ষড়যন্ত্ৰৰ অভিযোগত আৰক্ষীৰ জিম্মাত আছে বিক্ৰম দৈমাৰী আৰু তাওৰাও দেশৰেপ নাৰ্জাৰী। কিন্তু প্ৰশ্ন হৈছে, হিতেশ বসুমতাৰীসহ তিনিজনক গ্ৰেপ্তাৰৰ ঘটনা বিটিআৰৰ বাবে অহনি সংকেত হ'ব নেকি? সঁচাকৈয়ে হিতেশ বসুমতাৰী কিম্বা আন কোনো শক্তিয়ে সহস্ৰ বিদ্ৰোহৰ প্ৰস্তুতি চলাইছিল নেকি? হিতেশ বসুমতাৰীৰ গ্ৰেপ্তাৰ সন্দৰ্ভত বিধানসভাৰ অধ্যক্ষ বিজেপি নেতা বিশ্বজিৎ দৈমাৰীয়ে কি ক'লে শুনো আহক। পুলিচৰ পৰা এটা কথাই কৈ আছে, তেওঁৰ পৰা হাতিয়াৰ পাইছে, কিবা নতুন এটা সশস্ত্ৰ সংগ্ৰাম কৰাৰ কাৰণে কিবা হৈছিলে, সেইটোৰ অভিযোগত এৰেষ্ট কৰে। এতিয়া এই অভিযোগৰ ক্ষেত্ৰত এতিয়া তদন্তত কি উলিয়ায় আৰু যিসকল অভিযোগকাৰী দোষমুক্ত হিচাপে কেনেকুৱা তেওঁলোকে প্ৰুভ কৰে, এতিয়া বাহিৰৰ পৰাতো একো মানে ক'ব পৰা নাযায়। গতিকে মই ভাবোঁ নিশ্চয় ন্যায় সঠিকভাৱে হৈ যাব। কিন্তু বি পি এফৰ নেতাক এইদৰে আৰক্ষীক গ্ৰেপ্তাৰ কৰাৰ আঁৰত ষড়যন্ত্ৰৰ গোন্ধ পাইছে দলটোৱে। এই সন্দৰ্ভত সংবাদমেল পাতিও প্ৰতিবাদ কৰিলে বি পি এফে। একদম মিছা কথা, এইটো এইটো ষড়যন্ত্ৰমূলকভাৱে চিন্তা কৰিছে গভৰ্ণমেণ্টে একপক্ষীয়ভাৱে। আমাৰ বিপক্ষ দলে ভয় কৰিছে, কাৰণ তেওঁলোকে এই তিনিটা বছৰ একোৱেই কৰিব পৰা নাই জনসাধাৰণক। তেওঁলোকে ঠগাই পেলাই তেওঁলোকে প্ৰশাসন চলাইছে, গতিকে বি পি এফ দল যে পুনৰ শাসনত আহিব এই কথা তেওঁলোকে ভীতিগ্ৰস্ত হৈছে। এইকাৰণে আমাৰ বচা বচা লিডাৰবিলাকক তেওঁলোকে এনেকৈ জেলত ভৰাই থৈ পেলাই আমাৰ দলৰ কৰ্মীসকলৰ মনোবলটো ভাঙাৰ কাৰণে চেষ্টা কৰিছে। আমি গৰিহণা দিছোঁ, ইয়াৰ কাৰণে আমি তীব্ৰ আন্দোলন কৰিম অচিৰে। ইফালে হিতেশ বসুমতাৰীৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে আদালতৰ কাষ চপাৰ হুংকাৰ দিলে বি টি চিৰ বাওখুংগী পৰিষদীয় সমষ্টিৰ পাৰিষদ দনেশ্বৰ গয়াৰীয়ে। বেলেগক দোষটো জাপি দিয়াৰ কাৰণে এই পৰিকল্পক অসম চৰকাৰৰ মাজেদি কৰি আছে। আমিতো উপায় নাই, লিগেল ছাইডত যাব লাগিব, হাইকোৰ্টত আমি যাব লাগিব, পাব্লিক হিচাপেও আমি ডি চি ওচৰত মেমোৰেণ্ডাম দিব লাগিব। মুঠৰ ওপৰত হিতেশ বসুমতাৰীৰ গ্ৰেপ্তাৰৰ ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে বি টি আৰত। অভিযোগৰ আঙুলি উঠিছে শাসকীয় পক্ষৰ বিৰুদ্ধে। ইয়াৰ মাজতে দেওবাৰে আৰক্ষীৰ জিম্মাত থকা হিতেশ বসুমতাৰীৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হয়। সামান্য উচ্চ ৰক্তচাপত ভুগি আছে প্ৰাক্তন বিধায়কজন। বিক্ৰম দৈমাৰীৰো স্বাস্থ্য পৰীক্ষা কৰা হয়। আৰক্ষীয়ে ভাল ব্যৱহাৰ কৰা বুলি ক'লে বিক্ৰমে। ভাল আছে, সব ভাল আছে, কেয়াৰ কৰিছে, মোগাজাৰ পুলিচৰ পৰা ধন্যবাদ দিম, ভাল কৰি আছে দে, ঠিক আছে। শনিবাৰে হিতেশ, বিক্ৰম আৰু দাওৰাও দেশৰেপক পাঁচ দিনৰ জিম্মাত লৈছিল আৰক্ষীয়ে। কোকৰাঝাৰৰ পৰা কনকচন্দ্ৰ বড়োৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ।